যিয়ে ধোকা দিয়ে সি হয়তো চতুৰ হ'ব পাৰে, কিন্তু যিয়ে ধোকা খায় সি কেতিয়াও মূৰ্খ নহয়, সি বিশ্বাসী। এটা বছৰত 10-15 নতুন বন্ধু বনোৱাটো কোনো কঠিন কাম নহয়, কিন্তু 10 বছৰলৈ মাত্ৰ এটা বন্ধুত্ব টিকাই ৰখাটো বহুত কঠিন। সম্পৰ্ক এটা দুজনৰ হ'লেও যদি মাত্ৰ এজনে সেই সম্পৰ্কটো টিকাই ৰাখিবলৈ চেষ্টা কৰে, তেতিয়াহ'লে সেই সম্পৰ্কটো টিকাই ৰাখিব নোৱাৰি। কাৰোবাৰ অৱহেলিত ভালপোৱাৰ পৰা জীৱনত অকলে থকাটো বহুত ভাল। আচ্ছা, কষ্ট পালেই বাৰু ভালপোৱা হেৰাই যায় নেকি? কেতিয়াও নহয়। যিয়ে ভাল পাব জানে সি হাজাৰ কষ্টৰ মাজতো ভাল পাব পাৰে। আদৰ্শ স্ত্ৰী হ'ল সেইজনী নাৰী যে নিজৰ চাহিদা স্বামীৰ আয়ৰ ওপৰত সীমাবদ্ধ ৰাখিব পাৰে। দেউতাই কেতিয়াও নাকান্দে, কাৰণ দেউতাৰ চকুৰ পানী শৰীৰৰ ঘাম হৈ ওলাই যায়। যিমান দিন তুমি বেলেগৰ কথা সহ্য কৰিব পাৰিবা সিমান দিন তুমি ভাল, প্ৰতিবাদ কৰিলেই তুমি বেয়া। যদি তুমি দুখীয়া তেতিয়াহ'লে তোমাৰ ওচৰৰ মানুহে তোমাক অৱহেলা কৰিব, আৰু যদি তুমি ধনী হোৱা তেতিয়া তোমাৰ দূৰ সম্পৰ্কীয় আত্মীয় মানুহেও তোমাৰ খবৰ ল'ব। বিনা উদ্দেশ্যত কোনেও ওচৰত নাহে, আৰু বিনা স্বাৰ্থত কোনেও ভাল নাপায়। নিজকে তেনেকৈ সজাই লোৱা যাতে যিসকলে তোমাক এৰি গৈছে সিহঁতে যাতে এদিন তোমাক দেখি পস্তাব লাগে। জীৱনৰ চবতকৈ ডাঙৰ ছাৰপ্ৰাইজ হ'ল মৃত্যু। এদিন হঠাতে আহিব আৰু চবকে আচৰিত কৰি দিব। যাৰ কাৰণে সম্পৰ্কৰ মূল্য চবতকৈ বেছি, সি সদায় প্ৰথমতে চৰি কয়। ভালপোৱা চবৰ লগত নহয়, যাৰ প্ৰতি হয় সি মূল্য নবুজে। যাৰ মনত মায়া বেছি তাৰ জীৱনত কষ্টও বেছি। কাৰোবাক কেতিয়াও বহুত বেছি আপোন ভবাটো ঠিক নহয়, কাৰণ আপোন মানুহবোৰেই কষ্টৰ কাৰণ হৈ পৰে। নোপোৱাৰ কষ্টতকৈ পাই হেৰুওৱাৰ কষ্টটো অলপ বেছি হয়। মূল্যটো চবেই বুজি পায়, কিন্তু হেৰাই যোৱাৰ পিছত মানুহে কি ভাবিব এনেকৈ ভাবি কেতিয়াও একো বন্ধ নকৰিব, কাৰণ জীৱনটো আপোনাৰ বেলেগৰ নহয়। মাকক সাৱটি ধৰাৰ অনুভূতিটো পৃথিৱীৰ চব অনুভূতিতকৈ শ্ৰেষ্ঠ অনুভূতি। জীৱনত সদায় সীমি থাকিবলৈ চেষ্টা কৰিব, ইয়াৰ পৰা আপোনাৰ কাষৰ মানুহবোৰে আপোনাক দেখি হেপি হ'ব আৰু আপোনাৰ শত্ৰুবোৰে বহুত কষ্ট পাব। কিহৰ সৰু আৰু কিহৰ ডাঙৰ কাম মনত ৰাখিব। যদি মনৰ পৰা কৰে তেতিয়াহ'লে যিকোনো কামেই আপোনাক সফল বনাব পাৰে। জীৱনত যদি কষ্ট পাব নিবিচাৰে তেতিয়াহ'লে বেলেগৰ পৰা আশা কৰা এৰি দিয়ক। তো শেষত আপোনাৰ পৰা মাত্ৰ এটা কথাই জানিব বিচাৰোঁ, আপোনাৰ জীৱনৰ এনেকুৱা এটা কাম বা কথা কমেণ্ট কৰক যাৰ কাৰণে আপুনি গৰ্বিত অনুভৱ কৰে। তো আজিলৈ ইমানে, লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ মই ৰবিয়ে বিদায় লৈছোঁ। স্প্ৰেড লাভ, ষ্টে হেপী।